নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ইতিয়াৰ খবৰ হৈতে ষ্টুডিঅত প্ৰভা মহন্ত ডুমডুমাৰ ডমিনখোৱা চাহ বাগিচাৰ সংঘটিত হৈছে ডকাইতি কাণ্ড শ্ৰমিকৰ বনাচৰ ধন লুটাৰ চেষ্টা ডকাইতৰ বাগিচাৰ কাৰ্যালয়ত প্ৰৱেশ কৰিছে 25 জনীয়া ডকাইতৰ দলে মাৰণাস্ত্ৰে সুসজ্জিত আছিল এই 25 জনীয়া ডকাইতৰ দলটো ধন নাপায় কম্পিউটাৰলৈ উদ্ধাৰ হৈছে ডকাইতৰ দল কাৰ্যালয়ৰ চিচিটিভি কেমেৰা ভাঙি থৈ গৈছে ডকাইতৰ দলে এই ঘটনাক কেন্দ্ৰ কৰি বাগিচাখনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ঘটনার স্থান হয়েছে ডুমডুমার দৈমুখিয়া চাহ বাগিচা ডকাইতি কাণ্ড সংঘটিত হয়েছে শ্রমিকর বনাচর লুটার চেষ্টা করেছিল ডকাইতর এই দলটোয়ে বাগিচার কার্যালয়ের প্রবেশ করেছে 25 জনীয় ডকাইতর দলে পারণাস্ত্রে সুসজ্জিত আছিল এই 25 জনীয় ডকাইতর দল ধন নাপায় কম্পিউটার লৈ উদ্ধাও হয়েছে ডকাইতর দলটো আর ডকাইতর দলটোয়ে সিসিটিভি ক্যামেরা ভাঙি লন্ডভন্ড করে থে গেছে আমি দৃশ্য দেখাইছো কিদরে সিসিটিভি ক্যামেরা ভাঙিছে কম্পিউটার লৈ উদ্ধাও হয়েছে ডকাইতর দল এনেদরে কার্যালয়ের ভিতর দৃশ্য আমি দেখাইছো কিদরে লন্ডভন্ড করেছে ডকাইতর এই দলটোয়ে আর সমগ্র ঘটনাক কেন্দ্র করে বর্তমানে তীব্র চাঞ্চল্য অব্যাহত আছে বাগিচাত চকিদার ইয়াত তিনজন আসলে ধরি একটা জায়গা লক আপ করে মূল সেফটু আমার যে পয়সা রাখা সেফটু ভাঙি পয়সা নিবলে এটেম্প্ট এটা হয়েছিল কিন্তু নয়লে তাৰপিছত বিশজনমানৰ দল আছিলে পুলিচৰ ইমিডিয়েট ইনফৰ্মেশ্যন দিওঁতে আহিলে তেওঁলোক ইনভেষ্টিগেশ্যনটো চলি আছে আশা কৰোঁ যাতে যিকেইজন আহিছিলে দুষ্কৃতিকাৰীকেইজনক ধৰিব পাৰে তেওঁলোক এটেম্পটো কি আছে বোনাছৰ কথা তেওঁ বোনাছৰ পইচা আমাৰ ইয়াত চেফত জমা আছে বুলি তেওঁলোকে সেইবিলাক পইচাটো উলিয়াবলৈ আহিছিলে হুজাই আমবাৰীত আধাৰ কাৰ্ড প্ৰস্তুত কৰাৰ নামত মুকলিকৈ ধন সংগ্ৰহ কেমেৰাত বন্দী হৈছে ধন সংগ্ৰহৰ দৃশ্য ডবকাৰ আমবাৰী আধাৰ কেন্দ্ৰত ধন সংগ্ৰহৰ অভিযোগ ৰাইজৰ মইজুল হক নামৰ এগৰাকী শিক্ষক আৰু ছুপাৰভাইজাৰ হিল্লাল আহমেদৰ বিৰুদ্ধে ধন লোৱাৰ অভিযোগ কেন্দ্ৰটোত প্ৰত্যেকগৰাকী লোকে আধাৰ কাৰ্ড প্ৰস্তুত কৰোঁতে দিব লাগে 500 পৰা 600 টকা টকা নিদিলে সঘনাই ঘূৰাই থাকে কৰ্মচাৰীসকলে লগতে দাবী কৰা ধনতকৈ কম টকা দিলে কেন্দ্ৰটোলৈ অহা গ্ৰাহকক গালি ধমকিৰে বাহিৰলৈ ওলাই যোৱাৰো অভিযোগ তেওঁলোকৰ বিৰুদ্ধে আৰু এনেদৰে কেমেৰাত বন্দী হৈছে দৃশ্য টকাৰ লেনদেনৰ এই দৃশ্য আধাৰ কাৰ্ড প্ৰস্তুতৰ নামত মুকলিকৈ ধন সংগ্ৰহ কৰিছে ডবকাৰ আমবাৰী আধাৰ কেন্দ্ৰত ধন সংগ্ৰহৰ অভিযোগ ৰাইজৰ মইজুল হক নামৰ এগৰাকী শিক্ষক আৰু ছুপাৰভাইজাৰ হিল্লাল আহমদৰ বিৰুদ্ধে ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে কেন্দ্ৰটোত প্ৰত্যেকগৰাকী লোকে আধাৰ কাৰ্ড প্ৰস্তুত কৰোঁতে দিব লাগে 500 পৰা 600 টকা টকা নিদিলে সঘনাই ঘূৰাই থাকে কৰ্মচাৰীসকলে লগতে দাবী কৰা ধনতকৈ কম দিলে কেন্দ্ৰটোলৈ অহা গ্ৰাহকক গালি ধমকিৰে বাহিৰলৈ উলিয়াই দিয়াৰ অভিযোগ আমার হাই স্কুলে গেছিলাম আধার কার্ড বানানি তো আমার হুজার তিনজনের 1500 টাকা নিচ্ছে মজিলক স্যারে কিন্তু বিগত কেইদিনমান পৰা দেখা গৈ আছে যে হুজাই জিলাখনৰ প্ৰায়বোৰ আধাৰ কাৰ্ড কেন্দ্ৰসমূহত যিসকল লোকে আধাৰ কাৰ্ড বনাবলৈ যায় সেই লোকসকলক একাংশ মধ্যভোগী দালালে সেই আধাৰ কাৰ্ড বনোৱা যিসকল কৰ্মচাৰী আছে এই কৰ্মচাৰীসকলৰ লগত মিতিৰালি কৰি টকাৰ বিনিময়ত লোকসকলক আধাৰ কাৰ্ড বনাই দিয়া হয় কলিয়াভোমোৰা সেতুত অইল টেংকাৰ দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ নিৰাপত্তাৰক্ষীৰ গৃহত খুন্দা মাৰিছে তেজপুৰ অভিমুখী টেংকাৰে তেল ভৰ্তি টেংকাৰৰ খুন্দাত আহত হৈছে দুজন আৰক্ষীৰ লোক দুৰ্ঘটনাত পতিত হৈ দ খাৱৈত বাগৰি পৰে টেংকাৰখন পুৱা প্ৰায় 4 বজাত সংঘটিত হয় এই দুৰ্ঘটনা আৰু ইফালে দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ পৰা বাল্টি ড্ৰাম লৈ তেল সংগ্ৰহত নামি পৰে একাংশ স্থানীয় লোক কলিয়াভোমোৰা সেতুত অইল টেংকাৰ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ দৃশ্য আমি দেখুৱাইছো তেল ভৰ্তি টেংকাৰৰ খুন্দাত আহত হৈছে আৰক্ষীৰ দুজন লোক দুৰ্ঘটনাত পতিত হৈ এনেদৰে দ খাৱৈত বাগৰি পৰিছে টেংকাৰখন পুৱা প্ৰায় 4 বজাত সংঘটিত হৈছে এই দুৰ্ঘটনা দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ পৰা এনেদৰে দেখা গৈছে বাল্টি ড্ৰাম লৈ তেল সংগ্ৰহত নামিছে স্থানীয় একাংশ লোক এজন আছিলে আসাম বেটেলিয়ান তেওঁ দুখ পাইছে আই চি চাৰ কঁকালত দুখ পাইছে আজি 3টা বজাত গাড়ীখনে ক'ত খুন্দা মাৰিলে গাড়ীখনে বৰ খুন্দা মাৰি পেলাই একদম তাৰ বাগৰি বাগৰি পৰি আছে
কোনফালে গৈ আছিলে গাড়ীখন? গাড়ীখন তেজপুৰ ফালে গৈ আছিলে, আমাৰ কলিয়াবৰ পৰা আহি আছিলে। তাৰপিছত এইফালে আপোনাৰ বঙাইগাঁৱত অক্ষয় চান্দ বৈদ্যৰ গুদামত সংঘটিত অগ্নিকাণ্ডৰ তদন্ত আৰম্ভ হৈছে। ৰহস্যজনক অগ্নিকাণ্ডৰ তদন্তৰ বাবে গুদামত উপস্থিত হৈছে জিলা আৰক্ষী অধীক্ষক সুবোধ সোণোৱাল। অগ্নিকাণ্ডত ধ্বংসস্তূপত পৰিণত গুদাম গৃহত প্ৰৱেশ কৰি আৰক্ষী বিষয়াজনে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰে। আৰক্ষী বিষয়াগৰাকীৰ লগতে অতিৰিক্ত উপায়ুক্তৰ অগ্নি নিৰ্বাপক বাহিনী বিদ্যুৎ বিভাগৰ বিষয়াসকলো উপস্থিত থাকি সহযোগ কৰে। এছ আই লিখিত পৰীক্ষা কেলেংকাত জড়িত অক্ষয় টেলি কমিউনিকেশ্যনৰ স্বত্বাধিকাৰী অক্ষয় চান্দ বৈদ্যৰ খৰচ চি আই ডিয়ে তালাচী চলোৱাৰ কেইঘণ্টামানৰ পিছত পুৱতি নিশা বিতৰ্কিত ব্যৱসায়ীজনৰ গুদাম গৃহত অগ্নিকাণ্ড সংঘটিত হয়। এই ৰহস্যজনক অগ্নিকাণ্ডক লৈ বিতৰ্কিত ব্যৱসায়ীজনৰ বিৰুদ্ধে উত্থাপন হৈছে বিস্ফোৰক অভিযোগ। এছ আই কেলেংকাৰীত জড়িত তথ্য পাতি নষ্ট কৰাৰ বাবে অক্ষয় চান্দে অগ্নিকাণ্ডৰ নাটক ৰচনা কৰাৰ অভিযোগ উত্থাপন কৰিছে। এছ আই নিযুক্তি কেলেংকাৰীৰ তদন্ত যুদ্ধগতি চলি থকাৰ সময়তে ৰাজ্যত অনুষ্ঠিত হ'ল এছ আই পৰীক্ষা। অৱশ্যে এয়া 20 ছেপ্টেম্বৰত বাতিল হোৱা এছ আই লিখিত পৰীক্ষা নহয়, এয়া হৈছে এছ আই যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা। শেহতীয়াকৈ নিযুক্তি লাভ কৰা 349 গৰাকী এছ আই যোগ্যতাৰ নিৰ্ণায়ক বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হয় অসম আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত। 2017 চনত পুলিচ ট্ৰেইনিং কলেজত এবছৰীয়া প্ৰশিক্ষণৰ বাবে ভৰ্তি হোৱা নৱনিযুক্ত উপ পৰিদৰ্শকসকলৰ প্ৰৱেশন আৰম্ভ হৈছিল 2018 চনৰ 24 অক্টোবৰত, আৰু চলিত মাহৰ 24 অক্টোবৰত তেওঁলোকৰ এই যি সময়সীমা সেয়া সমাপ্ত কৰি চাকৰিত যোগদান কৰাৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এই বিশেষ পৰীক্ষা। নতুনকৈ কৰ্তব্য যোগদান কৰিব লগা এইসকল আৰক্ষী বিষয়াৰ মানদণ্ড নিৰূপণৰ বাবে গ্ৰহণ কৰা হৈছে এই পদক্ষেপ। এই পৰীক্ষাত সন্তোষজনক ফল প্ৰদৰ্শন নকৰা বিষয়াসকলৰ বৃদ্ধি হ'ব প্ৰশিক্ষণৰ ম্যাদ। আনহাতে অতি নিম্ন ফল প্ৰদৰ্শন কৰা বিষয়াসকলে চাকৰি হেৰুওৱাৰো সম্ভাৱনা আছে। যে যিমান সাব ইন্সপেক্টৰ বৰ্তমান প্ৰবেশনত আছে, সেই সাব ইন্সপেক্টৰখিনিৰ মানে একচুৱেলি কিমান শিকিছে, মানে হাউ মাচ ফিট দে আৰ, কিমান মানে ৰেগুলাৰ চাকৰি বাৰে কিমান ফিট আছে, এইটো জানিবলৈ ছাৰে এটা এছেচমেণ্ট টেষ্টটো ডিজাইন কৰিছে। ৰেঞ্জ ডি এ জিবিলাক চবক এইটো এছেচমেণ্ট টেষ্টটো কণ্ডাক্ট কৰিব দিছে। অসম পুলিচত বৰ্তমান 349 প্ৰবেশনাৰী সাব ইন্সপেক্টৰ্ছ আছে। 349 মানে এইটো জানিবলৈ অলমষ্ট ডাইৰেক্ট সাব ইন্সপেক্টৰ ভিতৰত 1/3 মানে 3 জন সাব ইন্সপেক্টৰ ডাইৰেক্ট সাব ইন্সপেক্টৰ থাকিলে এজন যোৱাকালি টেষ্টত এটেণ্ড হৈছে, আৰু টোটেল সাব ইন্সপেক্টৰ ভিতৰত অলমষ্ট 15%। তো ইমান লাৰ্জ নম্বৰ যেতিয়া আছে, নেচাৰেল এছেচমেণ্ট কৰাটো বহুত দৰকাৰ হয়। এই এছেচমেণ্ট টেষ্ট এনেকুৱা ডিজাইন কৰা হৈছে, মানে এটাতো হ'ল ৰিটেন এক্সামিনেশ্যন, এটা মাল্টিপল চইছ অবজেক্টিভ টেষ্ট, এইটো যোৱাকালি হৈ গৈছে, আৰু ইণ্টাৰভিউ আছে তেওঁলোকৰ চাইক'লজিকেল ট্ৰাইটছখিনি অবজাৰ্ভ কৰাৰ বাবে। ইণ্টাৰভিউ পাছত 3টা টাইপৰ ফিল্ড ছিটুৱেশ্যনটো দিয়া হ'ব, এইটো নেক্সট উইক হ'ব। এটা ক্ৰাইম চিনটো কেনেকুৱা ছিকিউৰ কৰিব, চিজ কৰিব, মেপিং কৰিব, আৰু তাৰ পাছত এখন ছিটুৱেশ্যন হ'ব এটা ৰাইটিয়াছ ছিটুৱেশ্যন, ৰাইট চলি আছে তেতিয়া এজন সাব ইন্সপেক্টৰ হৈ পেলাই কেনেকুৱা কণ্ডাক্ট। আৰু ইতিমধ্যে আমি জনাইছোঁ কিদৰে পৰীক্ষা অনুষ্ঠিত কৰা হৈছে, আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ সাংবাদিকা গৌতম বৰাৰ এক প্ৰতিবেদন। অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ডাঙৰীয়াই কিয়নো শেহতীয়া দিয়ে এছ আই কেলেংকাৰী আমি দেখিবলৈ পাইছোঁ যে ধনৰ বিনিময়ত টকা দি অপৰাধজনিত গোচৰত জড়িত থকাৰ অভিযুক্তই এই চাকৰিত যোগদান কৰিবৰ বাবে আগবাঢ়িছিল। আৰু আপুনি কল্পনা কৰক যে হত্যাকাণ্ড অপহৰণৰ দৰে গোচৰত জড়িত কোনো লোকে টকাৰ বিনিময়ত যদি অসম আৰক্ষী এছ আই পদবীত চাকৰি লাভ কৰিলেহেঁতেন, তেনেহ'লে তেওঁলোকে ভৱিষ্যতে যেতিয়া তেওঁলোক কাৰ্যনিৰ্বাহ কৰিলেহেঁতেন কি পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন। এনেধৰণৰ ঘটনাসমূহে সচকিত কৰি তুলিছে উচ্চপদস্থ আৰক্ষী বিষয়াসকলক, আৰু সেইবাবে আজি প্ৰায় 3 বছৰ পূৰ্বে যেতিয়া নিযুক্তি লাভ কৰিছিলে অসম আৰক্ষী 349 গৰাকী যুৱকে, তেওঁলোকৰ ইতিমধ্যে প্ৰৱেশন পিৰিয়ড শেষ হোৱাৰ উপক্ৰম হৈছে। 24 অক্টোবৰ তাৰিখে তেওঁলোকৰ যি 2 বছৰীয়া প্ৰৱেশনৰ সময় সেয়া শেষ হ'ব, আৰু তাৰ পূৰ্বে তেওঁলোকে নিৰ্ধাৰণ কৰিছে, অসম আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এক পদক্ষেপ গ্ৰহণ কৰিছে যে তেওঁলোকে কি শিকিলে, তেওঁলোকে ট্ৰেইনিঙৰ সময়ত কি কি জানিলে, বা তেওঁলোক প্ৰকৃততে যোগ্য হয়নে নহয় এই এছ আই চাকৰিটোৰ বাবে,
তাৰবাবে যোগ্যতা নিৰূপক এক পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰিছে 349 গৰাকী এনেধৰণৰ প্ৰবেশনাৰী এছ আইৰ বাবে আৰু তাৰে 50 নম্বৰ হৈছে লিখিত পৰীক্ষা 15 নম্বৰ হৈছে মৌখিক পৰীক্ষা 5 নম্বৰ তেওঁলোকে যি যি থানাত কৰ্তব্যৰত অৱস্থাত আছিলে তাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে ইণ্টাৰনেল এছেছমেণ্ট হিচাপে 5 নম্বৰ দিব আৰু অতি আৰু আন 30 নম্বৰ হৈছে প্ৰেক্টিকেল পৰীক্ষা তাৰ সংবাদ মাধ্যমৰ সৈতে কেনেধৰণে বাৰ্তালাপ কৰিব লাগে বা খবৰৰ আদান প্ৰদান কৰিব লাগে কোনো পৰিস্থিতি উদ্ভৱ হ'লে ঠিক সেইদৰে এটা জটিল পৰিস্থিতি অৰ্থাৎ আইন শৃংখলাজনিত হিংসাত্মক পৰিস্থিতি কেনেধৰণে মোকাবিলা কৰিব লাগে তথা ক্ৰাইম চিনত গৈ কেনেধৰণে তদন্ত আগবঢ়াব লাগে এই 3টা প্ৰেক্টিকেল পৰীক্ষা অচিৰে অনুষ্ঠিত হ'ব আৰু মূল কথাটো হৈছে আমি বিশ্বস্ত সূত্ৰে জানিব পাৰিছোঁ যে এই পৰীক্ষাত যিসকলে অতিকৈ নিম্ন ফল প্ৰদৰ্শন কৰে তেওঁলোকক চাকৰিৰ পৰা অপসাৰণ কৰাৰ সম্ভাৱনাও বহু আছে আৰু যিসকলে নিম্ন ফল প্ৰদৰ্শন কৰে তেওঁলোকৰ যি প্ৰশিক্ষণৰ যি ম্যাদ সেই ম্যাদ পুনৰ বৃদ্ধি পাব অৰ্থাৎ তেওঁলোকে এই 24 অক্টোবৰ পিছতে কৰ্তব্যত যোগদান কৰিব নোৱাৰিব বা তেওঁলোকে কোনো যি তেওঁলোকে বিভিন্ন থানাত তেওঁলোকৰ স্থলাভিক্ত হ'লে যেন সেয়া হ'ব নোৱাৰিব তেওঁলোকে পুনৰ পিটিচিলৈ যাব লাগিব আৰু খবৰ অব্যাহত থাকিব তাৰ পূৰ্বে সময় হৈছে খণ্ড বিৰতি ওডিচি বিৰতিৰ পাছত আৰু এবাৰ আপোনাক পোনপটীয়াকৈ লৈ গৈছো মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনোৱা সংবাদ মেলৰ মাজলৈ আৰু আমাৰ টেষ্টটো কোনো গুণে কমা নাই আজি আমি 40 লাখ টেষ্টত ভৰি দিম যিটো অসমৰ দৰে ৰাজ্য এখনৰ বাবে সাংঘাতিক বহুত বেছি হাই পাৰফৰ্মেঞ্চ বিকজ আৱাৰ পাৰ মিলিয়ন টেষ্ট ইজ নাও অলমষ্ট 1,14,000 114,000 মানুহক 10 লাখৰ বিপৰীতে 114,000 মানুহক আমি টেষ্ট কৰিছোঁ তাৰমানে পপুলেশ্যনৰ টোটেল 10% ব্যক্তিক আমি টেষ্ট কৰা হৈ গ'ল আৰু যদি গুৱাহাটী চাব যায় 6 লাখ লোকক টেষ্ট কৰিছোঁ এগেইনষ্ট এ পপুলেশ্যন অফ 10 লাখ অলৰেডি 6 লাখ পিপল হেভ বিন টেষ্টেড আৰু গুৱাহাটীৰ পপুলেশ্যন আছে 10 লাখ গতিকে আজি আমি আপোনালোকক বা আপোনালোকৰ জৰিয়তে আমি ৰাইজৰ লগত কথা ক'বৰ চেষ্টা কৰাৰ মূল কথাটোৱে হ'ল যে আনাডাৰ ফিউ ডেইজ অৰ চাম মোৰ ডেইজ যদি আমি ভিজিলেঞ্চটো ৰাখিব পাৰোঁ আমি যদি অলপ সাৱধানতে ৰাখিব পাৰোঁ ফাৰ্ষ্ট টাইম আই এম কনফাৰ্মিং ডেট ফ্লেটেনিং হেজ ষ্টাৰ্টেড অফিচিয়েলি যে অসমত ফ্লেটেনিং কেন বি চিন ফ্লেটেনিং হেজ বিন ষ্টাৰ্টেড চ' এই পৰিৱেশটো যদি আমি ৰখাব পাৰোঁ তেতিয়াহ'লে আমি ভাবোঁ যে COVID-19 যুদ্ধত আমি এটা ডাঙৰ সফলতা পাব পাৰোঁ এতিয়া আমাৰ সন্মুখত সকলোতকৈ ডাঙৰ সমস্যাটো হৈছে যে আহি থকা দুৰ্গা পূজা যদি দুৰ্গা পূজাৰ সময়ত আমি স্বাস্থ্য বিভাগে দিয়া নীতি নিৰ্দেশ আমি পালন কৰোঁ আৰু দুৰ্গা পূজাৰ পিছত যদি কেছৰ ৰাইজ নহয় তেতিয়াহ'লে মই ভাবোঁ যে আমি বহুখিনি সফলতা লাভ কৰিব পাৰিম দুৰ্গা পূজাৰ যিখন প্ৰটোকল বা এছ অ' পি এই প্ৰটোকলখন আমি আজি ইছ্যু কৰিছোঁ আৰু মই ভাবোঁ যে মোৰ টুইটাৰ একাউণ্টৰ পৰাই হওক এন এইচ এমৰ টুইটাৰ একাউণ্টৰ পৰা হওক আপোনালোকে এই প্ৰটোকলখন লৈ ল'ব পাৰিব কেইটামান বিষয়ে আমি হাইলাইট কৰিছোঁ এইটো হৈছে পূজা আমি পতাত কোনো ধৰণৰ বাধা দিয়া নাই আমি খালি কৈছোঁ যে পূজা পাতোঁতে জিলা প্ৰশাসনৰ পৰা আপোনালোকে অনুমতি ল'ব তাৰপিছত আমি দ্বিতীয় অনুৰোধ কৰিছোঁ যে ক্ল'জ পেণ্ডেল নকৰিব পেণ্ডেল বনোৱাত আমি বাধা দিয়া নাই কিন্তু পেণ্ডেলটো চাৰিওফালৰ পৰা মুকলি হ'ব লাগে ক্ল'জ হ'ব নালাগে আমি সেইটো এটা কথা কৈছোঁ যে ইট শ্বুড বি এডুকুৱেট স্পেচ থাকিব লাগে এণ্ট্ৰি আৰু এক্সিট গেট দুটা হ'ব লাগে যিফালে এণ্ট্ৰি কৰিছে এইফালে এক্সিট হ'ব নালাগে যিফালে এক্সিট কৰিছে সেইফালেদি এণ্ট্ৰি হ'ব নালাগে স্বাভাৱিকতে পূজা কমিটিৰ দায়িত্ব হ'ব যে পূজা মণ্ডপত কোনেও যাতে মাস্ক আৰু হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ নকৰাকৈ প্ৰৱেশ নকৰে আমি এটা নিয়ম ৰাখিছোঁ যে পূজা যিসকলে ভলেণ্টিয়াৰ্ছ আৰু পূজাৰী থাকিব
তেওঁলোকে কম্পালসরিলি পূজার আগদিনাখন টেস্ট কৰিব লাগিব। পঞ্চমীর দিনাখন তেওঁলোকে মেইন পূজা কমিটি আর পূজার পুরোহিতজনে পঞ্চমীর দিনা তেওঁলোকে কোভিড টেস্ট কৰিব লাগিব। আর দেবীমার বিসর্জনের পিছত তেওঁলোকে আকৌ এবার টেস্ট কৰিব লাগিব। এইটো কিন্তু একেবারে ম্যান্ডেটরি যে পঞ্চমীর দিনা পূজারীজন পূজার ভোগ আদি বনালে যিকেজন কর্মচারী থাকিব যোগালী বুলি কয় সহযোগী পূজারী বুলি কয় আর পূজা কমিটি দিনে রাতে যিসকলে লাগি থাকিব তেওঁলোকক জিলা প্রশাসনে কম্পালসরিলি তেওঁলোকক টেস্ট কৰিব আর দেবীমার বিসর্জনের পিছত তেওঁলোকক টেস্ট কৰিব। দুই তিনটা আমি রেস্ট্রিকশন আনিছো যে 10 বজার পিছত পূজা মণ্ডপটো ক্লোজ কৰি দিব লাগিব। দ্বিতীয়তে পূজার সময়ত আমি 2 জন যুবকে পিলিয়ন রাইডিং কৰিব নোৱাৰিব। মহিলাই পাৰিব, পিছফালে লড়া ছোৱালীয়ে পাৰিব, বা 2 জন বহুতে প্রেডিক্ট করে আছে যে শীতত উইন্টারত নতুন ওয়েভ এটা হব পারে, সেইটোর প্রতি আমি সাবধান থাকিব লাগিব। সেইটো কারণে মই ভাবো যে ইমিডিয়েটলি পূজাটো যদি আমি সাবধানতাৰে পার করো তেতিয়ালে এইটো নেসেসারি নহয় যে বেলেগ কান্ট্রিত সেকেন্ড ওয়েভ হয়েছে কারণে আমার ইয়াত সেকেন্ড ওয়েভ হবই, কারণ আমি তো বাকি বহুত কান্ট্রি টেস্টিং বাদ দি দিছিলে খতম হওয়ার পিছত, বাট আমি তো এদিনের কারণেও কমাই দিয়া নাই, উই আর কন্টিনিউ। সেখানে বাকি জায়গা কিয় সেকেন্ড ওয়েভ হল, দিল্লিত একটা সময় টেস্টিং নামি 10,000 হয়ে গেছিল। সো টেস্ট যদি আমি ভাবো বেমার ভাল হয়ে গেল টেস্ট নকরো ইট মাইট কাম ব্যাক। সো কেস ফ্ল্যাটেনিং হোক বা নহোক আমার যেটা গোল্ড স্ট্যান্ডার্ড 30,000 টেস্ট পার ডে উই হ্যাভ টু মেইনটেইন দ্যাট 30,000 তো আমি কেনেকে আনো যে 30,000 উই ক্যালকুলেট অন ট্রিকো যদি পপুলেশন হয় 0.1% ইজ 30,000। সো আমি একটা স্ট্যান্ডার্ড 30,000 টেস্ট করে আসো, সো ফ্ল্যাটেনিং হোক কিবা হোক ইফ উই কন্টিনিউ উইথ দ্যাট দিস 30,000 টেস্ট পার ডে তেতিয়ালে মই ভাবো যে আমার ইয়াত সেকেন্ড ওয়েভ নাহিব, কারণ আহিলে প্রথম ইন্ডিকেশনতে আমি গম পাই যাম না, এটা আমার কাছে শক নহব। আমি যেতিয়া গম পাম যে লাহে লাহে পজিটিভিটি বাঢ়িছে আমি তো রাইজের লগত কথাখিনি শেয়ারে করে দিম, বাকি জায়গা টেস্টিং বাদ দি দিছিল। কালির 1.41 তো নধরিব, কারণ কালির 1.41 ইজ অন দা বেসিস অফ 1,00,000 টেস্ট, বাট আওয়ার গোল স্ট্যান্ডার্ড ইজ 30,000 টেস্ট, 30,000 টেস্টটো উই আর 3.4 3.3, গতিকে সেপ্টেম্বরের 8% পজিটিভিটির পর উই হ্যাভ কাম ডাউন টু 3.5। Between two phases of this targeted testing of 3 lakh each, on an average, you have been basically testing between 11 to 15,000 per day, if you look at your own bulletin. Now, if you look at that, and the amount of testing which are done, majority of the testings are done on RAT kits and lesser on RT-PCR. Given this, are you going to carry on with this strategy or you are also re-strategizing in terms of increasing RT-PCR tests? Our average test, because you have to find out that our average test is 30,000 minus Sunday. So Sunday we do not want to put all these our people into, because they need some rest, they need to spend time with the family. So in an average, if you exclude Sunday, our test is 30,000, 27,000, 32,000 like that. It is not 10 and 11,000. Statistically, sometimes if there is a serially 3 days, one is there, like 15 August, 14 August.
So on that context, it is a different thing. But Government of India's instruction is that if you have symptom, then you will do RT-PCR, otherwise that is enough. We are not getting symptomatic patients. And now people are smart, people have read ICMR order, people have read anything. So you cannot just force people to do any test. They will come and they will counter you with this thing, that I don't have symptom, why you are forcing me to do RT-PCR test. So just like now people say, test COVID will say. If people do not want to do test, how can you force test? So government has not reduced this facility. But only problem is that yesterday there was a, day before yesterday there was a function in Guwahati Medical College, BMT transplant. Right. 1,000 people come, we test, nobody is finding positive. Yesterday I met 500 people in my office. I request everybody to do a lab test. Everybody did lab test. Nobody is positive. And nobody is having symptoms. So we want to go by the ICMR order that do lab and symptomatic people you do RT-PCR. Now as positivity rate has come down, symptomatic person has also come down. So proportionately lab test can be increased because you can do on surveillance also. But RT-PCR you can do only with the symptomatic patient. And if COVID-19 is decreasing, where from you will get symptomatic patient? Our strategy is very simple. You do RAT, if you have symptom, you have to give sample for RT-PCR. And we presume anybody coming voluntarily for test, they have symptoms. That is why we are maintaining a RT-PCR level. But we cannot say that we will increase RT-PCR because if you don't have positivity, how can you force people to do test? Yesterday I got a call from America. A lady says that I did my test in America, I'll do that again in Delhi, but don't force me to do take swab in Guwahati again. That is against my human rights because I cannot be subjected to again and again this nozzle and throat swab. So people have become now, they are conscious about their right and you cannot make them your target, the testing target people, that I need to do test, I have a target to fulfill, so come and test. People will not do that. So, but we have not changed any strategy and 1 lakh tests per day in Assam is a huge thing. Somehow our people are doing it. And we'll achieve today also 1 lakh, tomorrow also 1 lakh. Sir, Kishuman, they say that COVID COVID আজিকালি সাধারণ মানুহে বুজি পোৱা হৈ গল যে যদি অক্সিজেনটো কমি যায় হস্পিটাল যাব লাগে নহলে ঘৰতে থাকিলে হৈ যাব কিবা এটা হলে আমি গুণ নাপালে লগে লগে ডক্টৰৰ তাত যাব লাগে সো মানুহৰ নলেজ টু এ মেইন যেতিয়া নলেজ বাঢ়িব নিজে নিজে আপোনাৰ ডেথ কমিব কেস কমিব আজিকালি কোনোবা এজন বাপেকৰ যদি বেমাৰ হৈছে বুজি পায় যে মই লুকাই থাকিলে ঘৰৰ ৰুমত থাকিলে মোৰ ল'ৰা ছোৱালী গাত নহয় আগতে কব নোৱাৰাকৈ মৰমত গুচি যায় ল'ৰা ছোৱালী বা ল'ৰা ছোৱালীৰ ওচৰত গুচি যায় গতিকে নলেজটো বঢ়াৰ লগে লগে বেমাৰৰ ওপৰত আমাৰ মোৰ বিশ্বাস যে কেছ কমি কমি গৈ থাকিব সেইকাৰণে ভেকচিনতো নলেজটো ইম্পৰ্টেণ্ট এনে ভাৰত চৰকাৰে ভেকচিনৰ ব্যৱস্থা কৰিছে তেওঁলোকে আমাক ফাৰ্ষ্ট ড'জ অফ ভেকচিন কোন মাহত পাম বুলি কৈছে তেওঁলোকে জানুৱাৰী টু জুলাইৰ ভিতৰত ভেকচিনেশ্যনৰ প্ৰগ্ৰেম ল'বৰ কাৰণে আমাৰ লগত মিটিং কৰিছে আৰু তেওঁলোকে ফ্ৰণ্টলাইন ষ্টাফকে প্ৰথম দিয়াৰ কথা কৈছে এইকেইদিন ভেকচিনৰ ওপৰতে বহুত ভিডিঅ' কনফাৰেন্স মিটিং আদি হৈ আছে ভাৰত চৰকাৰৰ লগত নাই ফাইনেলি ভেকচিন দিবৰ কাৰণে ইন ডেটটো কোৱা নাই জানুৱাৰী টু জুলাইৰ ভিতৰত আমাক ভেকচিনেশ্যনৰ কাৰণে ৰেডি হ'ব কৈছে হয়তো ফেব্রুয়ারিতে হব পারে মার্চতো হব পারে জানুয়ারিতে হব পারে বাট
ফ্রন্টলাইন স্টাফ আর পপুলেশন এবং টেন্টেটিভলি পপুলেশন অ্যাবভ 60 ইয়ার্স প্রায়োরিটি সেক্টর ফ্রন্টলাইন স্টাফ প্রায়োরিটি সেক্টর তেওঁলোকে চাৰিটা পাঁচটা ভেকচিন আশা কৰে যে বাই দেট টাইম ৰাছিয়ান ভেকচিন উইল কমপ্লিট থাৰ্ড ফেজ এষ্ট্ৰাজেনিকা উইল কমপ্লিট থাৰ্ড ফেজ ভাৰত বায়'টেক উইল তেওঁলোকে ভাবে ছয় সাত জেগাৰ পৰা ভেকচিন পাব ভেকচিন কেন বি চ'ৰ্চ ফৰ ছিক্স টু ছেভেন মিক্স ভেকচিনেশ্যনে হ'ব এটা পাৰ্টিকুলাৰ ব্ৰেণ্ডৰ ভেকচিনেশ্যন তেওঁলোকে নাপাব যদি কোভিডৰ ওপৰত নাই তেতিয়া মই দুটা শিক্ষা বিভাগৰ সৰু সৰু ঘোষণা কৰিব খুজিছোঁ পূজা প্ৰটকলখন ইভিনিঙত আপোনালোকে পেপাৰ টিভিত যোৱাৰ আগতে আমাৰ এন এক্স এমৰ টুইটাৰ একাউণ্টত আপোনালোকে পাই যাব সৰু এটা দুটা কিবা কাৰেকশ্যন আছে মই কৰি দিম তাৰপিছত এইটো আপোনালোকে বাই 3 PM আপোনালোকে জানে যে আমি ৰাজ্য চৰকাৰে আমাৰ বাজেট বক্তৃতাত যিখিনি আঁচনি কথা আমি কৈছিলোঁ সেইখিনি আমি নিৰন্তৰভাৱে ৰূপায়ণ কৰাৰ কামত আগবাঢ়িছোঁ বাজেটত আমি এটা কথা কৈছিলোঁ যে ৰাজ্য চৰকাৰৰ অধীনত ভলেণ্টিয়াৰলি কাম কৰি থকা সকলো শ্ৰেণীৰ লোককে আমি কিবা নহয় কিবা এটা এডিচনেল ইনচেনটিভ দি আহিছিলোঁ অংগনবাদী কৰ্মীকো দিছোঁ সহায়িকাকো দিছোঁ আৰু আশা ৱৰ্কাৰকো আমি দিছোঁ কম হওক বেছি হওক আমি কিবা এটা চেণ্ট্ৰেলে দিয়াৰ ওপৰত ষ্টেটৰটো আমি যোগ কৰি দিছিলোঁ কিন্তু মিড ডে মিলৰ ৱৰ্কাৰখিনিৰ ক্ষেত্ৰত আমি আজি ইমান দিনে একো কৰিব পৰা নাছিলোঁ আমাৰ অসমত আপোনালোকে যদি চাই আজিৰ দিনত আমাৰ 118,998 মিড ডে মিলত কাম কৰি থকা আমাৰ কৰ্মচাৰী আছে 118,998 ৰাজ্য চৰকাৰে পূজাৰ আগতে সকলোৱে ভাল পাব যে 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ সকলোৱে বৰ্তমানে পাই থকা দৰমহাৰ লগত কিমান পাই আছে এতিয়া আজিৰ দিনত তেওঁলোকে 1000 পাই আছে ভাৰত চৰকাৰে দি আমি একো নিদিওঁ প্ৰথমবাৰৰ বাবে ইয়াৰ লগত ৰাজ্য চৰকাৰৰ 500 টকা যোগ কৰি দিয়া হ'ব চ' 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ আমি আমাৰ মিড ডে মিলৰ কুক আৰু হেল্পাৰ দুটা কেটেগৰী আমি দুয়োটাৰ মাজত ভাগ নকৰাকৈ কুক আৰু হেল্পাৰ দুয়োগৰাকী বাইদেউকে 500-500 মাহেকীয়া ৰাজ্য চৰকাৰৰ পৰা দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ বিত্ত বিভাগে অনুমোদন দিলে দুৰ্গা পূজাৰ আগতে এই পুঁজি তেওঁলোকৰ বেংক একাউণ্টত জমা হ'ব আৰু ইতিমধ্যে বিত্ত বিভাগে 34,20,00,000 টকা মুকলি কৰি দিছে অনুমোদন দিছে চিলিংখন আজিকালি পাই যাব আৰু পূজাৰ আগতে আমি তেওঁলোকৰ একাউণ্টত এই পইচা আমি জমা দিম আৰু যদি সোধে যে বছৰটোত কিমান ব্যয় হ'ব 60 কোটি টকা এই কামত ব্যয় হ'ব চ' প্ৰথমবাৰৰ বাবে ৰাজ্য চৰকাৰে মিড ডে মিলত কাম কৰা বাইদেউসকলৰ দৰমহাৰ লগত 500 টকা সংযোজন কৰি দিলে এপ্ৰিলৰ পৰা অক্টোবৰৰ পইচাখিনি একেলগে পাব অলপ হাতত পূজাৰ আগতে বেছি পইচাও থাকিব আৰু আমাৰ 60 কোটি টকা খৰচ হ'ব তেওঁলোকৰ এই টকাটো বেংক তেওঁলোকৰ বেংক একাউণ্টত পোনে পোনে জমা হ'ব এইটো হ'ল এটা দ্বিতীয়তে আপোনালোকে যিসকলে বহু দিনৰ পৰা আমাৰ শিক্ষা বিভাগৰ কোৰ্ট কাছাৰী বা কেছ আদিৰ লগত জড়িত হৈ আছে তেতিয়া আপোনালোকে খবৰ গম পায় যে 1991 চনৰ পৰা 2001 চনৰ ভিতৰত
কিছু শিক্ষক এক্সেস অ্যাপয়েন্টমেন্ট হয়েছিল, যিমান পোস্ট আছিল তাতকৈ এক্সেস অ্যাপয়েন্টমেন্ট হয়েছিল। আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা গোচৰ চলিছিল মনু শৰ্মা ভাৰ্চেছ ষ্টেট অফ আসাম। সেই গোচৰটোত 4,000 এনেকুৱা শিক্ষক আছে বুলি তেতিয়া তদানীন্তন ন্যায়াধীশ ৰঞ্জন গগৈ ডাঙৰীয়াৰ এটা নিৰ্দেশত উল্লেখ আছিল। বহুদিনৰ পৰা এই ব্যক্তিসকলক নাই দিয়াৰ এটা প্ৰক্ৰিয়া চলি আছিলে, কিন্তু 2001 চনৰ পৰা আজিলৈকে এই বিষয়টো কোনো এখন চৰকাৰে ইয়াৰ সফল সমাপ্তি কৰিব পৰা নাছিল। প্ৰাইমেৰিলি যে আমাৰ উমা দেৱী বুলি এটা সুপ্ৰিম কোৰ্টত নতুনকৈ ভাৰ্ডিক্ট আহিছিল, সেই ভাৰ্ডিক্টটোৱে ক্লিয়াৰলি কৈছিলে যে ইলিগেল এপইণ্টমেণ্টটো কেতিয়াও চৰকাৰে ৰেগুলাৰ কৰিব নোৱাৰে। আমি এই মানুহখিনিক যাতে সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্টটোৰো সন্মান হয় আৰু মানৱীয় দৃষ্টিভংগীও চাব পৰা হয়, এইখিনি বেলেন্স কৰিবৰ কাৰণে আমি 2014 চনত ডিভিজনেল কমিশনাৰসকলৰ হতুৱাই বিভিন্ন কাগজ পত্ৰ এখেতসকলৰ পৰীক্ষা কৰিছিলোঁ। এটা দীঘলীয়া প্ৰক্ৰিয়া, 2001ৰ পৰা 2014 আহিলে, 14 ডিভিজনেল কমিশনাৰবিলাকে এওঁলোকৰ কাগজবিলাক পৰীক্ষা কৰিলে। পৰীক্ষা কৰি পালে যে কিছুমানে মাজে মাজে দৰমহা পাইছিলে আৰু কিছুমানক চৰকাৰে ট্ৰেইনিঙতো পঠাই দিছিলে যে আপোনালোকে ট্ৰেইনিং কৰক, তাৰমানে তেওঁলোকৰ চাকৰিটো এক প্ৰকাৰ এটা ফেইট একমপ্লিট হৈ গৈছিলে। বহুবিলাক কথা আলোচনা কৰাৰ পিছত কেবিনেটে এইটো অনুমোদন দিলে যে এনেকুৱা 1,574 গৰাকী ব্যক্তি আছে